সকলোলৈকে পোৱাৰ সম্ভাষণ জনাই মই নীলুফাৰ ৰেহমান শিৱসাগৰ গেলেকীৰ পৰা। মহীশূৰৰ অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীৰ প্ৰথম বৰ্ষপূৰ্তিৰ প্ৰাক্ষণত অনুষ্ঠানটোলৈ শুভকামনা জনাই পাঠ কৰিবলৈ লৈছোঁ সৈয়দ মুকিবুৰ ৰহমান ইয়াছিনৰ এটি কবিতা। কবিতাৰ শিৰোনাম সৰগীয় সুখৰ বাটেৰে। সৰগীয় সুখৰ বাটেৰে পানী গছকাৰ সিপাৰে সুখবোৰ ফুলে নেকি কেতিয়াবা আকাশৰ ইপাৰে। সৰগৰ হেঁপাহত আকুল হলে আশাবোৰো উকা হয় অক্ষান্ত হিয়াৰে। ঈৰ্ষাৰ ৰেখাৰে কোনে আঁকি দিয়ে সেউজীয়াৰ বুকুত হালধীয়া সুখ। তুমিহীনতাত নীৰৱ পৰিণীতা মাথো তোমাকে হেৰুৱা ৰোগ। শিতানত সাগৰ শুকুৱাৰ সুখ। ৰামধেনুৰ ৰঙেৰে সৰাপথৰ ঠিকনাত কোনে উপচাব পাৰে সুখ সফুৰাৰে। যাওঁ বুলিয়ে গুচি গলে কুটুমেহে কঢ়িয়াই শোকৰ শুকুলা মন গহনেৰে। বিষাদৰ ৰাগেৰে আৱহ সংগীত শুনা নেকি কেতিয়াবা তুমি সৰগত। তোমাকে সুঁৱৰি শোকৰ নিজৰা কৰি বাজেনিতে এই মৰতত। ধন্যবাদ।